অযোধ্যাতে বিশ্বৰ সবাতোকৈ সুন্দৰ মছজিদ নিৰ্মাণাৰ্থে চলোৱা হৈছে প্ৰস্তুতি। সৰজু নদীৰ পাৰত মছজিদ সাজিবলৈ দায়িত্ব গ্ৰহণ কৰিছে ইণ্ডো ইছলামী সাংস্কৃতিক ফেডাৰেশ্যনে। ৰাম মন্দিৰৰ পৰা নাতি দূৰৰ প্ৰস্তাৱিত উপাসনাস্থলী তাজমহলতকৈও সুন্দৰ হ'ব বুলি দাবী কৰিছে তত্ত্বাৱধায়ক সংস্থাই। পিছে ৰামৰ জন্মভূমিত মছজিদ নিৰ্মাণক লৈ নতুন বিতৰ্কৰ সূত্ৰপাত হৈছে। ইতিমধ্যে প্ৰস্তাৱিত উপাসনাস্থলীৰ নক্সা ৰাজহুৱা কৰা হৈছিল। পিছে বিতৰ্কত সিয়মানি সলনি কৰা হৈছে প্ৰস্তাৱিত নক্সা। এতিয়াই বিতৰ্কত অংশগ্ৰহণ কৰিছে বাবৰি মছজিদ পুনৰনিৰ্মাণৰ অন্যতম প্ৰবক্তা ইকবাল আনচাৰীয়ে। অযোধ্যাৰ ৰাম জন্মভূমি গোচৰত মুছলমান পক্ষৰ মূল গোচৰীয়া আনচাৰীয়ে সম্প্ৰতি নিৰপেক্ষ স্থিতিত অৱস্থান কৰিছে। তেওঁ কৈছে অযোধ্যাত মছজিদৰ প্ৰয়োজন নাই। 2019 চনত সুপ্ৰীম কোৰ্টে ৰাম জন্মভূমিৰ অধিকাৰ হিন্দু পক্ষক প্ৰদানৰ পিছত ৰায়দান নটকীৰে স্বীকাৰ কৰিছিল গোচৰীয়া আনচাৰীয়ে। তেওঁ ৰাম মন্দিৰ নিৰ্মাণতো সহযোগৰ ঘোষণা কৰিছিল, কিন্তু ন্যায়ালয়ৰ ৰায়দান অনুসৰিয়ে অযোধ্যাত মছজিদ নিৰ্মাণৰ প্ৰস্তুতিৰ সময়ত আনচাৰীয়ে সহযোগ কৰা নাই। তেওঁৰ মতে সৰজু নৈৰ পাৰত মছজিদ সজাৰ প্ৰয়োজন নাই। তাৰ সলনি ন্যায়ালয়ে চুন্নী ৱাকফ বোৰ্ডক প্ৰদান কৰা ভূমিত খেতি কৰাৰহে পোষকতা কৰিছে আনচাৰীয়ে। তেওঁৰ মতে উক্ত 5 একৰ ভূখণ্ডত এতিয়া খেতি কৰিব লাগে। উক্ত পথাৰত উৎপাদিত ফচল হিন্দু আৰু মুছলমানৰ মাজত ভাগ কৰিব লাগে বুলিও মত ব্যক্ত কৰিছে আনচাৰীয়ে। সুপ্ৰীম কোৰ্টে প্ৰদান কৰা ভূমিত জাফৰ নামৰ লোকজনক পূৰ্বৰ দৰে কৃষি কৰ্মৰ সুযোগ দিয়া উচিত বুলি আনচাৰীয়ে যুক্তি প্ৰদৰ্শন কৰিছে, কিন্তু তেওঁৰ আহ্বান মানি লোৱা নাই চুন্নী ৱাকফ বোৰ্ডে। সম্প্ৰতি ৰাম মন্দিৰৰ দৰেই উচ্চ মছজিদ নিৰ্ধাৰিত স্থানত নিৰ্মাণ কৰিবলৈ প্ৰস্তুতি চলোৱা হৈছে। এই মছজিদৰ দুৱাৰ উদ্বোধনৰ বাবে মক্কাৰ ইমামক ইমামতিৰ বাবে নিমন্ত্ৰণৰো ঘোষণা কৰিছে কৰ্তৃপক্ষই।